গৈ পেলাই কৰ্টত গৈ পেলাই মানে আমাৰ তিনিজনৰ লোক ঘৰলৈ লৈ যাব দেই ভুয়া গোচৰত আমাক আজি গ্ৰেপ্তাৰ কৰিছে আৰু তেওঁলোকে তেওঁলোকে চাউল সৰলকি কৰা সেইসকল বিষয়া আমোলাক তেওঁলোকে গ্ৰেপ্তাৰ নকৰি আমাক এই জনতাৰ হৈ মাত মতা জীপাল কৃষক সমিতিসমূহৰ আজি এই আমাৰ কৰ্মকৰ্তাসকলৰ ওপৰত সেই ধৰণৰ মানে বলপূৰ্বক আক্ৰমণ কৰিছে পুলিচ বাহিনীয়ে এইটো আমি এইটো কি কি কিহৰ এৰেষ্ট কৰিছে আপুনি নাজানো কি কাৰণত এৰেষ্ট কৰিছে এইটো ভুৱা গোচৰ ৰুজু কৰি আমাৰ ওপৰত কিবা কৰে তেওঁলোকে প্ৰকৃত চোৰক ধৰিব নোৱাৰি আৰু গোচৰ ধৰিবলৈ যোৱা জীপাল কৃষক শ্ৰমিক সংঘৰ আজি নেতৃবৃন্দক আজি তেওঁলোকে আয়ত্ত কৰিব খুজিছে এইটো সম্পূৰ্ণভাৱে ধিক্কাৰযোগ্য আৰু অসমবাসীয়ে ওলাই আহিব লাগে বিষয়টো গুৰুত্ব দিব লাগে যে সমগ্ৰ অসমৰ জনতাই চাউল খাবলৈ পোৱা নাই কিন্তু জনগণক ইয়াত সেৱা জনাবৰ কাৰণে দৰমহা কৰ্তন কৰি অনতিবিলম্বে চাউল বিতৰণ কৰিব লাগিব আৰু নহ'লে ৰাইজে শৃংখলতা ৰক্ষা কৰি এক মিটাৰ নহয় তিনি মিটাৰ দূৰে দূৰে শৃংখলিত সংগ্ৰাম ৰাজ আলিলে উলিয়াই আনিবলৈ সাজু থাকক কাৰণ এইটো সৰ্ববৃহৎ এটা কেলেংকাৰী হৈছে কংগ্ৰেছৰ ৰাজত্ব কালতকৈ এইটো সৰ্ববৃহৎ এটা চাউলৰ কেলেংকাৰী হৈছে আৰু জনতাৰ পেটৰ ভাত তেওঁলোকে কাঢ়ি খাইছে আৰু সেই কথাটো আমি কেতিয়াও সহজে ল'ব নোৱাৰোঁ ইয়াত মানৱতাৰ ইয়াত মানে নাটক এখন ৰচনা কৰিব খুজিছে